যোৱা, তুমি মাক মাতি আনাগৈ। কিন্তু যোৱাচোন অনিৰুদ্ধ, এইবোৰৰ মাজত তুমি মাক সোমাব নালাগে নেকি? এইবোৰৰ মাজত মাক সোমাই লোৱাটো উচিত নহব। তুমি যেনেকৈ মাৰ সন্তান, ৰিমলিও মাৰ ছোৱালী, গতিকে সন্তানৰ ভাল বেয়া সিদ্ধান্ত মায়ে ল'ব। এই ক্ষেত্ৰত মাৰ অভিজ্ঞতা আমাতকৈ বহুগুণে বেছি। কিন্তু ক'ত আছা তুমি? ঘৰত আছো, কিয়? আহা আকৌ আমাৰ ঘৰলৈ। কিয় যাম? তুমি মোক বিয়া কৰাইছা জিত, আহা তুমি, এইখিনি সাহস তোমাৰ থাকিব লাগিব। সাহস, সাহসিকতাৰ কথা তুমি নকবা। আমাৰ দুয়োজনীৰে মতবিৰোধ আছে হয়, আৰু এই মতবিৰোধ হয়তো কেতিয়াও শেষো নহ'ব। কিন্তু তাৰ মাজতো এটা কথাই মোক সন্তুষ্টি দিয়ে, যে আমাৰ দুয়োজনীৰে অনিৰুদ্ধৰ প্ৰতি মৰম আছে, আৰু আমি দুয়োজনীয়ে তাৰ ভাল হোৱাটোৱেই বিচাৰোঁ। গতিকে মই যোৱাৰ পাছত তাৰ যত্ন ল'বা। মায়ে জানো পাৰিব তোমাৰ পৰা আঁতৰত থাকি সুখত থাকিবলৈ? ইমান নিষ্ঠুৰ মই নহয় অনিৰুদ্ধ। যিজনী মায়ে তোমাক জন্ম দি ডাঙৰ দীঘল কৰিলে, মোৰ স্বাৰ্থত সেইজনী মাকৰ পৰা তোমাক আঁতৰ কৰিব নোৱাৰোঁ। তেনে কলংকৰ বোজা সহ্য কৰাৰ বল মোৰ নাই। বৌ, তুমিও মোক দাদাৰ দৰে গালি পাৰিব আহিছা নেকি? তোমাৰ দাদাৰ খংটো এনেও অলপ বেছি জানাই দেখোন। আৰু এনেকৈ কোনোবাই নোকোৱাকৈ ঘৰ এৰি গুচি যায় নেকি কোৱাচোন? আমি কিমান ভয় খাইছিলোঁ জানানে? বাৰু এতিয়া যি হ'ল হ'ল, এইবোৰ কথা আৰু পাতি নাথাকোঁ। বিয়া পাতিলাই যিহেতু, জিত এতিয়া আমাৰ ঘৰৰ জোঁৱাই হ'ল। এবাৰ ঘৰলৈ মাতি পঠোৱা, চা চিনাকি হওঁ। তুমি সঁচাই কৈছানে বৌ? কিন্তু মই মাতিলে জানো জি তিয়ালৈ আহিব। তুমি ফোন কৰাচোন, মই কথা পাতিম। হেল্ল' জিত, বৌয়ে তোমাৰ লগত কথা পাতিব বিচাৰিছে। হেল্ল' জিত। নমস্কাৰ বৌ। নমস্কাৰ নমস্কাৰ। কথা এটা ভাবিছোঁ, আজি তোমাক আমাৰ ঘৰলৈ নিমন্ত্ৰণ জনাওঁ বুলি ভাবিছোঁ, তোমাৰ সময় হ'বনে আহিবলৈ? নিশ্চয় বৌ। বঢ়িয়া, তেনেহ'লে আহিবা, আজি ৰাতিৰ সাঁজ আমি একেলগে খাওঁ আৰু তোমাৰ লগত কথাও পাতোঁ। ঠিক আছে, হ'ব দিয়ক। ঠিক আছে, আহিবা। থেংক ইউ বৌ, থেংক ইউ ছ' মাচ। অৰ্ধা, এয়া তুমি কি কৰিলা? অন্তিম এটা চেষ্টা, কি জানিবা ইমলিয়ে নিজৰ ভুল উপলব্ধি কৰেই। মানে? জিতক আহিবলৈ দিয়া, তাৰপিছত বুজি পাবা। চিন্তা নকৰিবাচোন, মোৰ ওপৰত বিশ্বাস ৰাখা। অধ্যায় বিচাৰিছে তুমি এইখন ঘৰতে থকাটো। আৰু তই?
মই কি বিচাৰো তুমি জানা। তুমি কি ভাবা তোমাক মোৰ পৰা আঁতৰত ৰাখি মই সুখত থাকিম? মা, মোৰ জীৱনত তোমাৰ স্থান যিমান, আৰাধ্যাৰ স্থানো তাতকৈ কোনো গুণে কম নহয়। আৰাধ্যাৰ দুখ পালে ময়ো দুখ পাওঁ। এবাৰ থাকিব দিছোঁ সঁচা, কিন্তু ভৱিষ্যতে যাতে তুমি এনেকুৱা কোনো কাম নকৰা কথাষাৰ মনত ৰাখিবা। অনি, মোক মোৰ মাজনী ঘূৰাই দিয়া প্লিজ, যিয়ে কেৱল সকলোকে মৰম কৰিব জানে, যাৰ কাৰো প্ৰতি বেয়া ভাৱ নাই, কোনো বেয়া চিন্তা নাই। এই বল, তোকো লৈ যাওঁ শহুৰৰ ঘৰলৈ। কিয়, তোকহে মাতিছে, মই গৈ কি কৰিম? কিয়, শহুৰৰ ঘৰলৈ গ'লে জোঁৱাই লগৰ বন্ধু যাব নাপায় নেকি? মন নাই মোৰ। হ'ব দে, নালাগে যাব। তই কি ভাবিছ, মোৰ অকলে যাবলৈ দম নাই? আৰে, ছোৱালী আনি বিয়া পাতিলোহি, এতিয়া আকৌ তই মোক দমৰ কথা ক'বলৈ আহিছ? মইনো কেতিয়া ক'লো, তইহে বকি আছ। হ'ব দে, তোৰ লগত কথা পাতি থাকোঁতে মোৰ দেৰিয়ে হ'ল, নেক্সট টাইম কিন্তু মই তোক লৈ যাম। তোমাক কি বুলি ধন্যবাদ দিম মই ভাবিয়েই পোৱা নাই। তোমাৰ বাবে অনিয়ে আজি মোক এইখন ঘৰত থকাৰ অনুমতি দিছে। কিয় তেনেকে কৈছে মা? সেইখন আপোনাৰে ঘৰ, ইয়াত থাকিবলৈ আপোনাক কাৰো অনুমতি নালাগে। বহুত ভাগ্যৰ বলতহে মই তোমাৰ নিচিনা বোৱাৰী এজনী পাইছো। তুমি সুখী হোৱা। কি হল, আহা আকৌ বৌ। বৌ তুমি বহাচোন। বৌ, অ বৌ। ৰিমলি বৌ, এয়া জিত। কথাটো সুধিছোহে দেই, নাভাবিবা আকৌ মই তোমালোকৰ বিয়াখনৰ বিৰোধিতা কৰিছো। নাই নাই বৌ, কিয় ভাবিম? বাৰু জিত, কোৱাচোন, এতিয়া বিয়া পাতিলাই যিহেতু কি ভাবিছা? মানে মানে তুমি ৰিমলিক আমাৰ ঘৰতে ৰাখিবা নে তোমাৰ ঘৰলৈ লৈ যাবা? অফকোর্স ঘৰলৈ লৈ যাম। কি হল, কি কৰিলা তুমি? হাকাৰ ইংগিতেৰে বুজাই থৈ আহিছো ল'ৰাজন যে তাইৰ উপযুক্ত নহয় বুলি। তাই বুজিলেনে? আশা কৰিছো বুজিব। বুজি পালে ৰিমলিৰ বাবেই ভাল, আৰু যদি বুজি নাপায় ভুগিব কিন্তু তাইয়ে। হে ভগৱান, ছোৱালীজনীক সুমতি দিয়া। তুমি মোক মিছা কিয় মাতিছা? কেনেকে কওঁ মই চাকৰিটো যোৱা বুলি, মই বহুত লাজ পালোঁ হয়, আৰু মনত ভয়ো আছিল কথাটো জানিলে কি জানি তুমি মোক এৰি থৈ গুচি যোৱা। বৌ, এয়া জিত। নমস্কাৰ বৌ। নমস্কাৰ, এয়া ল, পানী লোৱা। এয়া লওক বৌ, মিঠাই আনিছো। মিঠাই কিয় আনিব লাগিছিল? আচলতে
মানুহৰ ঘৰলৈ খালী হাতে যোৱাৰ মোৰ অভ্যাস নাই। মোক দিয়া বৌ, দিয়া, মই লৈ যাওঁ, তোমালোকে কথা পাতা। বহাচোন বহা। তুমি আহিলা, ভাল লাগিল। এটা কথা কোৱাচোন, তোমালোক দুয়োজন মানিছো এতিয়া প্ৰাপ্তবয়স্ক, কিন্তু সংসাৰ কৰিবলৈ যোগ্য নে তোমালোক? কথাটো সুধিছোহে দেই, নাভাবিবা আকৌ মই তোমালোকৰ বিয়াখনৰ বিৰোধিতা কৰিছো। নাই নাই বৌ, কিয় ভাবিম? বাৰু জিত, কোৱাচোন, এতিয়া বিয়া পাতিলাই যিহেতু কি ভাবিছা? মানে মানে তুমি ৰিমলিক আমাৰ ঘৰতে ৰাখিবা নে তোমাৰ ঘৰলৈ লৈ যাবা? অফকৰ্ছ ঘৰলৈ লৈ যাম। বঢ়িয়া, তেনেহ'লে তোমাৰ মা দেউতাৰ লগত আমাক চিনাকি কৰাই দিয়া। বিয়াখনতো তেনেকৈয়ে হ'ল, এতিয়া ভাবিছো নিয়ম নীতিখিনি কৰি পাৰ্টি এটাকে দি দিওঁ, নে কি কোৱা? অ', তুমি কি কৰোঁ বুলি কৈছিলা? মই মাল্টিনেশ্যনেল কোম্পানী এটাত জব কৰে। হা, কোনটো মাল্টিনেশ্যনেল কোম্পানীত? মানে বৌ, মোৰ কি হ'ল, নোকোৱা কিয়? মোৰ অলৰেডি চাকৰিটো গৈছে। কি? আপুনিতো জানেই বৌ, মাল্টিনেশ্যনেল কোম্পানীবোৰৰ লষ্ট হ'লে এমপ্লয়বোৰ কমাই দিয়ে। তেনেকৈ মোৰ তুমি মোক আগতে কিয় কোৱা নাছিলা? তাৰমানে তুমি মা দেউতাৰ পইচাৰে তোমালোকৰ সংসাৰ চলাম বুলি ভাবিছা? তেনেকৈ ভবা নাই, আচলতে মোৰ মা দেউতা ৰিটায়াৰ্ড হৈছে। তেনেহ'লে আমাৰ এই মৰমৰ ইমলিজনীক কেনেকৈ খুৱাম বুলি ভাবিছা? নিশ্চয় তোমাৰ কিবা এটা প্লেনিং আছে, এনেইতো আৰু বিয়াৰ নিচিনা ইমান ডাঙৰ সিদ্ধান্ত এটা লৈ নোলোৱা নহয় জানো, তাতে তুমি যথেষ্ট জনা বুজা লোৱা। অ' মাই গড, দেখিছানে মই কিটচেনত কিবা এটা বহাই থৈ আহিছিলোঁ, পাহৰিছিলোঁ। তোমালোকে কথা পাতাছো, মই আহি আছোঁ। আৰাধ্যা, কি হ'ল, কি কৰিলা তুমি? হাকাৰ ইংগিতেৰে বুজাই থৈ আহিছোঁ ল'ৰাজন যে তাইৰ উপযুক্ত নহয় বুলি। তাই বুজিলেনে? আশা কৰিছোঁ বুজিব। বুজি পালে ৰিমলিৰ বাবেই ভাল, আৰু যদি বুজি নাপায় ভুগিব কিন্তু তাইয়েই। হে ভগৱান, ছোৱালীজনীক সুমতি দিয়া। তুমি মোক মিছা কিয় মাতিছা? কেনেকে কওঁ মই চাকৰিটো যোৱা বুলি, মই বহুত লাজ পালোঁ হয়, আৰু মনত ভয়ো আছিল, কথাটো জানিলে কি জানি তুমি মোক এৰি থৈ গুচি যোৱা। মই তোমাক বহুত ভাল পাওঁ, তোমাৰ অবিহনে মই জীয়াই থাকিব নোৱাৰিম। যদি ৰিমলিয়ে কথাবোৰ বুজি নাপায় তেতিয়া কি হ'ব? আৰাধ্যা, প্লিজ কিবা এটা কৰা। মোৰ ফালৰ পৰাতো মই চেষ্টা কৰিছোঁ এমা, এনেকুৱা বহুত সংসাৰ দেখিছোঁ আগতে, ল'ৰাই ছোৱালীজনীক ফুচুলাই বিয়া পাতি নিব, ছোৱালীজনীও একো বুজি নাপায়, তেনে অৱস্থাত ল'ৰাজনে বহুত অত্যাচাৰ কৰে, টকা পইচা বিচাৰি ছোৱালীজনীক ঘৰলৈ পঠিয়াই দিয়ে, ৰিমলিও এনেকৈ ঘৰলৈ উভতি আহিব যেন পাইছোঁ। টকা পইচা দিয়াত আমাৰ আপত্তি নাই, কিন্তু এইবোৰ কৰিলে জানো তাই সুখী হ'ব? যা, লাজ কৰিছা যে কিয়?
যিটো দেখিছো ৰিমলিয়ে একোৱে বুজি নাপালে। মই কি বুজাব বিচাৰিছো? তুমি চিন্তা নকৰিবা, মই চাকৰিটো আকৌ পাই যাম। তোমাক কষ্টত থাকিবলৈ মই নিদিওঁ। মোৰ বিশ্বাস আছে তোমাৰ ওপৰত। তোমালোকৰ ঘৰৰ মানুহে চাকৰিটো যোৱা বুলি ভাবি তোমাক কিবা ক'ব পাৰে, আৰু এইটোও ক'ব পাৰে যে মোৰ লগত তোমাৰ কোনো ভৱিষ্যত নাই। তুমি বিশ্বাস কৰিবানে? কিয় কৰিম? মই কিবা তোমাক নাজানো নেকি? আচলতে তোমাক এনেকৈও ক'ব যে মই ল'ৰাটো ইমান ভাল নহয়। কৈছেই মোক তেনেকে। আচলতে কি জানা, তোমালোকৰ ঘৰৰ আৰ্থিক অৱস্থা আমাৰ ঘৰৰ দৰে নহয়, সেইকাৰণে তোমালোকৰ ঘৰৰ মানুহে আমাৰ লগত সম্পৰ্ক কৰিব নিবিচাৰে। তুমি মোৰ লগত থাকিলে সকলো সম্ভৱ হ'ব, একোৱে চিন্তা নকৰিবা। মই তোমাক বহুত সুখত ৰাখিম, থাকিবানে তুমি মোৰ লগত? কিয় নাথাকিম, মই তোমাৰ লগত সদায় থাকিম। যদি ৰিমলিয়ে কথাবোৰ বুজি নাপায় তেতিয়া কি হ'ব? আৰাধ্যা, প্লিজ কিবা এটা কৰা। মোৰ ফালৰ পৰাতো মই চেষ্টা কৰিছো এমা। এনেকুৱা বহুত সংসাৰ দেখিছো আগতে, ল'ৰাই ছোৱালীজনীক ফুচুলাই বিয়া পাতি নিব, ছোৱালীজনীও একো বুজি নাপায়। তেনে অৱস্থাত ল'ৰাজনে বহুত অত্যাচাৰ কৰে। টকা পইচা বিচাৰি ছোৱালীজনীক ঘৰলৈ পঠিয়াই দিয়ে। ৰিমলিও এনেকৈ ঘৰলৈ উভতি আহিব যেন পাইছোঁ। টকা পইচা দিয়াত আমাৰ আপত্তি নাই, কিন্তু এইবোৰ কৰিলে যেন তাই সুখী হ'ব। আৰু কি জানা আৰাধ্যা, এদিন ৰিমলিও উপলব্ধি কৰিব তাই কি ভুল কৰিলে, কিন্তু তেতিয়ালৈ বহুত পলম হৈ যাব। গতিকে সময় থাকোঁতে আমি তাইকে বিপদৰ পৰা উদ্ধাৰ কৰিব লাগে। এটা উপায় আছে, যদিহে আপোনালোক মান্তি হয়। কি? যা। লাজ কৰিছা যে কিয়? যিটো দেখিছো ৰিমলিয়ে একোৱে বুজি নাপালে। মই কি বুজাব বিচাৰিছো? পিছে কি ভাবিলা জিত? তোমাৰ অৱস্থাটো মই বুজি পাইছো। যদি বেয়া নোপোৱা কথা এটা কওঁ? কওকচোন বৌ। আচলতে এতিয়াতো তোমাৰ সামৰ্থ্য নাই দিয়াচোন ৰিমলিক পোহপাল দিবলৈ। ৰিমলি আমাৰ লগতে থাকক দিয়া। যদি বিচাৰা তুমিও থাকিব পাৰা ইয়াতে। মানে অনিৰুদ্ধই কৈছে যদি তুমি বেয়া নোপোৱা অনিৰুদ্ধই তেওঁৰ লগত ব্যৱসায়ৰ কাম শিকাব তোমাক। কি, দাদাই সঁচাকে তেনেকে কৈছে? অঁ ৰিমলি, এতিয়া আৰু জিতে চাৰিওফালে চাকৰি বিচাৰি হাবাথুৰি খাই ফুৰিব নালাগে ন জিত?
ফুল সপোন তুমি আছো ফুলৰ দাপোন কেঁচা জুনদেৰী তৰাকে হাবুতি আল ফুল সপোন তুমি আছো ফুলৰ দাপোন কেঁচা জুনদেৰী তৰাকে হাবুতি